অন্ত পৰিল জল্পনা কল্পনাৰ কংগ্ৰেছত যোগদান নকৰে নিৰ্বাচনী ৰণ কৌশলবিদ প্ৰশান্ত কিশোৰে চৰ্ত মানি ললোৱাৰ বাবে কংগ্ৰেছত যোগদানৰ প্ৰস্তাৱ প্ৰত্যাখ্যান কৰিলে নিৰ্বাচনী ৰণ কৌশলবিদ গৰাকীয়ে অবহেষত জল্পনা কল্পনাৰ অন্ত কংগ্ৰেছত যোগদান নকৰে প্ৰশান্ত কিশোৰে প্ৰশান্ত কিশোৰৰ চৰ্ত মানি নোলোৱাৰ বাবে কংগ্ৰেছত যোগদানৰ প্ৰস্তাৱ প্ৰত্যাখ্যান কৰিলে ৰাজনৈতিক ৰণকৌশলবিদ গৰাকীয়ে লগতে স্পষ্ট কৰি দিলে 2024ৰ লোকসভা নিৰ্বাচনত দায়িত্ব নলয় প্ৰশান্ত কিশোৰে কংগ্ৰেছৰ ধাৰাবাহিক নিৰ্বাচনী বিপৰ্যয়ৰ অন্তত দলটোক পুনৰুজ্জীৱিতকৰণৰ বাবে কেইবাটাও পৰিকল্পনা প্ৰস্তুত কৰিছিল ৰাজনৈতিক ৰণকৌশলবিদ প্ৰশান্ত কিশোৰে কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বই প্ৰশান্ত কিশোৰৰ পৰামৰ্শসমূহৰ বিষয়ে বিবেচনা কৰি আছিল একে সময়তে প্ৰশান্ত কিশোৰক কংগ্ৰেছত যোগদানৰো প্ৰস্তাৱ দিয়া হৈছিল প্ৰশান্ত কিশোৰে কংগ্ৰেছত বিনা চৰ্তে যোগদান কৰিব বুলি কংগ্ৰেছ সম্পাদক কে চি বেণুগোপালে কৈছিল যদিও পোহৰলৈ আহিছে প্ৰশান্ত কিশোৰে কংগ্ৰেছত যোগদানৰ বাবে দিয়া পূৰ্ব চৰ্তসমূহ প্ৰশান্ত কিশোৰৰ চৰ্তসমূহৰ ভিতৰত আছে দলীয় প্ৰাৰ্থিত্ব প্ৰদান তথা ৰণকৌশল প্ৰস্তুতৰ বাবে প্ৰয়োজনীয় তথ্য তথা যোগাযোগৰ সম্পূৰ্ণ কৰ্তৃত্ব প্ৰদান পোনপটীয়াকৈ কংগ্ৰেছ সভানেত্ৰী ছোনিয়া গান্ধীক ৰিপৰ্ট কৰাৰ কৰ্তৃত্ব বিজেপিক পৰাভূত কৰাৰ বাবে কে চন্দ্ৰশেখৰ ৰাও জগনমোহন ৰেড্ডী মমতা বেনাৰ্জীৰে আলোচনা তথা মিত্ৰতাৰ সম্পূৰ্ণ কৰ্তৃত্ব দিয়া আৰু বৰ্তমান পৰৱৰ্তী বৰ্ষত থকা বিধানসভা নিৰ্বাচনৰ বিপৰীতে 2024ৰ লোকসভা নিৰ্বাচনক মূল লক্ষ্য হিচাপে লোৱা প্ৰশান্ত কিশোৰৰ এইসমূহ চৰ্ত মানি ল'ব বিচৰা নাই কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বই কংগ্ৰেছৰ বিভিন্ন সাংগঠনিক সমিতিসমূহক নচ্ছেদ কৰি প্ৰশান্ত কিশোৰৰ সিদ্ধান্তকে মানি নলয় কংগ্ৰেছ নেতাসকলে যাৰ বাবে প্ৰশান্ত কিশোৰে কংগ্ৰেছত যোগদানৰ প্ৰস্তাৱ প্ৰত্যাখ্যান কৰে উল্লেখযোগ্য যে প্ৰশান্ত কিশোৰে ইয়াৰ পূৰ্বে জে ডি ইউৰ উপসভাপতি তৃণমূল কংগ্ৰেছৰ উপদেষ্টা হিচাপে আছিল 2014ৰ লোকসভা নিৰ্বাচনত বিজেপিৰ ৰণকৌশল নিৰ্মাণ কৰা প্ৰশান্ত কিশোৰে পৰৱৰ্তী সময়ত কেইবাটাও ৰাজনৈতিক দলৰ হৈ ৰাজনৈতিক ৰণকৌশল নিৰ্ধাৰণ কৰিছিল শেহতীয়াকৈ প্ৰশান্ত কিশোৰে তেলেংগানা ৰাষ্ট্ৰ সমিতিৰে ৰাজ্যখনৰ 2023ৰ বিধানসভা নিৰ্বাচনৰ ৰণকৌশল প্ৰস্তুতৰ দায়িত্ব লৈছে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।